তাক নিজে এতিয়া দানাই খুৱাই থাকিব লাগিব, গৌশালাত ৰাখিব লাগিব, হয়নে নহয়? গণেশ কছাৰীটো গৌশালাত থাকিব লাগে এতিয়া, কাৰণ গাখীৰটো নোলায়। গাখীৰ কোনে দিব পাৰে? খালি ট্ৰেক্টৰে গাখীৰ দিব পাৰে, আজি আৰু বেলেগে গাখীৰ দিব নোৱাৰে। ট্ৰেক্টৰ পদুম হাতী, দিল্লীত কাৰ চৰকাৰ? বিজেপি। দিশপুৰত কাৰ চৰকাৰ? বিজেপি। আজি যদি তামোলপুৰত মেডিকেল দিব পাৰে, আজি যদি আমাৰ ইয়াতে ৰাস্তা দুগুণ কৰিব পাৰে, পাগলা দিয়াৰ ওপৰত দলং কৰিব পাৰে, জিলা কৰিব পাৰে, কোনে কৰিব পাৰিব? হাতী, ট্ৰেক্টৰ আৰু পদুম ফুল। ছাব্বিছত দেখা যাব, ছাব্বিছ চনত কি হ'ব দেখা যাব। কিন্তু ছাব্বিছ চনলৈকে, আজিৰ পৰা ছাব্বিছ চনলৈকে গাখীৰ কোনে দিব? বিজেপি আৰু বিজেপিৰ মিত্ৰজোঁটে।